তো নাও আপোনালোকক এটা বস্তু দেখাই আছোঁ, এইটো চাওক, 40% মোৰ চিপছ লেইচ স্পেনিছ টমেটো টেংগো। তো এতিয়া আপোনালোকক দেখাই আছোঁ এইটোৰ ভিতৰত কিমান চিপছ আছে। ফৰ্টি পাৰ্চেণ্ট মোৰ চিপছ খাব নেকি? অহ মাই গড! সো হেই গাইজ, আশা কৰিছোঁ সকলো ভালে আছে। পোনপ্ৰথমে সকলোকে নতুন বছৰৰ শুভকামনা জনালোঁ। আশা কৰোঁ আগন্তুক দিনবিলাক আপোনালোকৰ বহুত সুকলমে পাৰ হৈ যায়। আৰু আজি আমি গৈ আছোঁ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বৰদোৱা। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰায় এক ঘণ্টাৰ মূৰত আমি আহি পাই গ'লোহি বৰদোৱা। আৰু এতিয়া বৰদোৱাৰ গেটটোৰ ভিতৰেদি সোমাই যাম। তো এতিয়া আমি মন্দিৰত আগবঢ়াবৰ কাৰণে তামোল পাণ নিমখ তেল ধূপ ইত্যাদি লৈ ল'লোঁ। এইটো হৈছে নাটঘৰ আৰু ইয়াত বিভিন্ন ধৰণৰ অংকীয়া নাট ইত্যাদি পৰিৱেশন কৰে। ইয়াত আপোনালোক অহাৰ পিছত বা ইয়াৰ পৰিৱেশটো একো পোৱাৰ পিছত আপোনালোকৰ মনটো এনেই পবিত্ৰ হৈ যায়। এতিয়া আমি গৈ আছোঁ শংকৰদেৱৰ দিনৰ কিছুমান বস্তু ইয়াত সংৰক্ষণ কৰি ৰখা হৈছে সেয়া চাবৰ কাৰণে। এয়া হৈছে সাঁচি গছ। আৰু আগৰ দিনত যেতিয়া কাগজ নাছিলে লিখিবৰ কাৰণে তেতিয়া সাঁচি পাতোঁতেই তেওঁলোকে লিখাত কাম কৰিছিলে। আৰু এই গছ শংকৰদেৱৰ দিনৰে বুলি কয়। আৰু ইয়াত শংকৰদেৱৰ দিনৰে কিছুমান বস্তু আছে। এইবিলাক বস্তু এই স্থানতে পোৱা গৈছে মাটিৰ তলত আৰু এতিয়া সব সংৰক্ষণ কৰি ৰখা হৈছে। উত্তৰে আকাশী গংগা, মানে আকাশী গংগা পুখুৰীটো এইটো ছাইডে আছে আৰু এইটো ছাইড উত্তৰ ছাইড পৰে। তো বলক আকাশী গংগা পুখুৰী চাঙ্গো। আমাৰ এই পবিত্ৰ থানখনি পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰখাৰ দায়িত্ব আমাৰ সকলোৰে। আহক আমি সকলোৱে পেলনীয়া বস্তুৰ বাবে ডাষ্টবিন ব্যৱহাৰ কৰোঁ। এইটোৱে হৈছে আমাৰ সকলোৰে গৌৰৱৰ আকাশী গংগা পুখুৰী। আৰু যেতিয়া ভকতসকলৰ মাজত পানীৰ নাটনি হৈছিলে তেতিয়া শংকৰদেৱে ধনুৰ আকৃতিত এইটো পুখুৰী সৃষ্টি কৰা বুলি শুনিবলৈ পোৱা যায়। আমি গংগাৰ প্ৰায় আধাখিনি আহি গ'লোঁ আৰু এতিয়া গোটেই ৰাউণ্ডটো মাৰিব চেষ্টা কৰিম। আৰু এইটো গংগা এখন নদী নহয়, এইটো এটা পুখুৰী হয়। যোনে যোনে জানে নগাঁও তেওঁলোকে জানেই আৰু যোনে যোনে নাজানে তেওঁলোকক কৈ দিছোঁ। চ' আপোনালোকে দেখিব পাইছে সিটো পাৰে কিমান মানুহ হৈ গ'ল। আমি যেতিয়া ইটো পাৰে আছিলোঁ তেতিয়া ইমান মানুহ নাছিলে, কেইটামান আছিলে। আৰু যেতিয়া আহি পেলাই খোজকাঢ়ি আহি আহি এইটো পাৰ পাইছোঁহি, এতিয়া চাওক কিমান মানুহ হৈ গ'ল। তো অনুমান কৰক কিমান মানুহ হয়। এইটো তো একদম খালী ভৰিৰে খোজকাঢ়ি কাঢ়ি ভৰিৰ অৱস্থা বেয়া হৈ গৈছে। তো মই বহুত সৰু থাকোঁতেই আহিছিলোঁ লাষ্ট ইয়াত আৰু এতিয়া আগৰ স্মৃতিবিলাক মনত পৰি গৈছে, খুব ফূৰ্তি কৰিছিলোঁ। তো এইখনে হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বৰদোৱা। তো এনেকৈ পুখুৰীটোৰ চাৰিওফালে মানুহে খানা খায়। আৰু আপোনালোকৰ বাবে এটা অনুৰোধ, খানা খোৱাৰ পিছত প্লাষ্টিকবিলাক য'ত ত'ত নেপেলাব।
নাও আমি আহিছোঁ বৰদোৱা এটা অন্য এটা মুখ্য আকৰ্ষণ চাবৰ কাৰণে, দৌল মন্দিৰ। চ' নাও আমি আহি পালোঁ দৌল, এইটো হৈছে দৌল মন্দিৰ। আপোনালোকক ভালকৈ দেখাব ট্ৰাই কৰিম। আৰু এতিয়া আমি আহিছোঁ দৌলৰ একদম কাষতে এখন পাৰ্ক আছে, সেইখন আৰু পাৰ্কখনৰ একে ছাইডতে এটা পুখুৰী আছে, পুখুৰীটো চাই আপোনালোকে পদুম পাতেৰে একদম ভৰি আছে। যিহেতু ৰ'দটো পূৰা ওলাই আছিলে, চ' আমাৰ ভাগৰ লাগিছিল অলপ, সেইকাৰণে আহিলোঁ। আহি পেলাই ইয়াত অলপ ৰেষ্ট কৰিলোঁ, কিবা কিবি খালোঁ আৰু অকণমান টাইম ৰখি পেলাই ইয়াৰ পৰা যাম। তো এয়াই হৈছে দৌল মন্দিৰ আৰু ইয়াৰ মানুহ চাওক না আপোনালোকে। মই এতিয়া ইয়াৰ ভিতৰত যাব নোৱাৰিম কাৰণ মই ধুতি পিন্ধি নাহিলোঁ। ইয়াত যাব হ'লে সম্পূৰ্ণ ধৰ্মীয় বস্ত্ৰ পৰিধান কৰি আহিব লাগিব। আহি আছিলোঁ বৰদোৱাৰ পৰা ঘৰত। ঘৰত আহি থাকোঁতে এটা বস্তু দেখিলোঁ ধুনীয়া। আৰে ব্লগাৰ মানুহ হয় ভাই, দেখিম এই বস্তু। তো দেখাই আছে আপোনালোককো টেচি চাওক। আপোনালোকে গোটেই পথাৰখন পদুম ফুলে ভৰি আছে, যিমান দূৰলৈকে চাই পদুম ফুলে। মই জুম কৰি দেখাই দিছোঁ আপোনালোকক অলপ। চাওক না ইমানবিলাক পদুম ফুল আছে একদম একেলগত, গোটেই পথাৰখন মানে পদুম ফুলে ভৰি আছে। ভিডিঅ'টো চাই পেলাই লাইক কমেণ্ট কৰিব নাপাহৰিব, কাৰণ আপোনালোকৰ এটা এটা কমেণ্ট, এটা এটা লাইকৰ পৰা আমি বহুত উৎসাহ পাওঁ। এয়া একদম পুৰা হাতী তলেদি পাৰ হৈ আছে। Bye-bye.